আজানৰ সময়ত লাউডস্পিকাৰ নিষিদ্ধ। আবেদন খারিজ উচ্চ ন্যায়ালয়ৰ। মন্দিৰত কৰা আৰতিৰ শব্দই ধ্বনি প্ৰদূষণ নকৰে নেকি প্ৰশ্ন। মসজিদত আজানৰ সময়ত ব্যৱহাৰ হোৱা লাউডস্পিকাৰ নিষিদ্ধ কৰাক লৈ দাখিল কৰা এখন আবেদন খারিজ কৰে গুজৰাট উচ্চ ন্যায়ালয়ে। আজানত লাউডস্পিকাৰৰ শব্দই ধ্বনি প্ৰদূষণ কৰে বুলি আবেদন দাখিল কৰিছিল বজৰং দলৰ নেতাই। এই আবেদন সম্পূৰ্ণ অসত্য ধাৰণা বুলি মন্তব্য কৰি খারিজ কৰা হয়। আবেদনকাৰীৰ আবেদন ভিত্তিহীন বুলিও মন্তব্য গুজৰাট উচ্চ ন্যায়ালয়ৰ। সিমানেই নহয়, মসজিদৰ লাউডস্পিকাৰক লৈ কৰা আবেদনৰ লগত সংগতি ৰাখি ওলোটাই আবেদনকাৰীক প্ৰশ্ন কৰা হ'ল। মন্দিৰত ব্যৱহাৰ হোৱা ঘণ্টা নাগাৰাৰ ধ্বনিয়ে শব্দ প্ৰদূষণ নকৰে নেকি? দিনৰ পৃথক পৃথক সময়ত 10 মিনিটৰ বাবেহে আজান দিয়া হয়। আজান পূৰ্বৰে পৰা চলি অহা এক পৰম্পৰা আৰু আস্থা। লাউডস্পিকাৰৰ মাধ্যমেৰে ভাহি হোৱা আজানে শব্দ প্ৰদূষণ কৰি মানুহক ক্ষতি কৰি আহিছে বুলি যি যুক্তি আবেদনকাৰীয়ে দাঙি ধৰিছিল, সেয়া অযুক্তিকৰ আখ্যা আদালতৰ। আবেদনকাৰীৰ অধিবক্তা খোদা হ'ল, মন্দিৰৰ ভিতৰত ঘণ্টা নাগাৰাৰ ধ্বনি মন্দিৰৰ বাহিৰত শুনা নাযায় নেকি, নে কেৱল মন্দিৰৰ ভিতৰতেই সীমাবদ্ধ হৈ ৰয়? News desk.